শেষত এটাই কথা ক'ম যে যেনেকে চলি থকাৰ মাজত 5 দিন মানৰ কাৰণে অফ হৈ গৈছিলে যেতিয়া জুবিনদাৰ গুচি গৈছিলে সেই দিনকেইটা কেনেকুৱা গ'ল আপোনাৰ তাৰমানে কি হয় আচলতে আমি মোৰ যিটো বয়স মই ডাঙৰ হৈছো জুবিনদাৰ গান শুনি সঁচা কৈছো দেই 92 মোৰ 94ত মেট্ৰিক 92 জুবিনদাৰ গান আহিছিল নেকি প্ৰথম অনামিকাৰ পৰা সেই প্ৰথম অনামিকাত ধৰিলো তাৰপিছত আমি সদায় ৰখি থাকো জুবিনদাৰ কেতিয়া আহিব হয়নে মই কলেজত গৈছো জুবিনদাৰ গান শুনিয়ে গৈছো মই কলেজৰ পৰা ঘৰত আহিছো জুবিনদাৰ গানটো গুণগুণাই ঘৰলৈ আহিছো মই কোনোবা ছোৱালীক ভাল লাগিছিলে তাক প্ৰপ'জ কৰিবলৈ গৈছো জুবিনদাৰ গানটো শুনিয়ে জুবিনদাৰ গান এটাই কলি গাই ভাহি গৈ পেলাই মই প্ৰপ'জ কৰিছো মোক একচেপ্ট কৰা নাই মোক দুখ লাগিছে জুবিনদাৰ গান শুনিয়ে মই কান্দিছো মই বেয়া পাতিছো আহোঁতে জুবিনদাৰ গান শুনিয়ে মই কিন্তু গাড়ীত মই কইনা লৈ ঘৰলৈ আহিছো গানটো আছিলে আকাশে দিয়া ৰ'দৰে চিঠি মাটিয়ে জানা দিলে কি আছিলে মাটিয়ে জানা এনেকুৱা মই অহা নাই বৰ্ডিংটো যে নহওক বাৰু তো সেই মানুহজন যে ললে সাৱতি সেই মানুহজন হঠাৎ গুচি গ'ল মানে কি কথা এইটো আৰু এনেকুৱাতো হ'বই নালাগে আচলতে জুবিনদা নোহোৱাকৈ থাকে নে মই এতিয়া গান শুনি থাকো মোৰ ভাবে সেই মানুহজন নোহোৱা হৈ গ'ল কাৰ গান শুনিম এতিয়া কাৰ গান শুনিম আমাৰ গৰিতে হৈছে তেখেতৰ গান শুনি আমাৰ শৈশৱ বুলি নকওঁ আমাৰ সেই কলেজৰ পৰা এতিয়ালৈকে মই মোটামুটি আৰু 4-5 বছৰ পিছত 50 বছৰ হ'ব এতিয়ালৈকে জুবিনৰ গানেই শুনি আছো জুবিনৰ গানটো আমাৰ ক'ত যে সোমাই আছে কেনেকে যে সোমাই আছে তেনেকুৱা আৰু কণ্ঠ অসমে সেইকেইদিন হয়তো থিয়েটাৰ কৰিবলৈ একেবাৰে মনে নোযোৱা হৈ গ'ল ডাইলগ ক'লেও বেয়া লাগে আমাৰ কাৰণ চাৰিওফালে জুবিনদাৰ গানে চলি থাকে আকৌ জুবিনদাৰ কেনেকে সেৱা কৰি মঞ্চত উঠিবলৈ দিন গৈছে কৰিছো তেখেতে সোনকালে নাট্য যাত্ৰাৰ এটা ডাঙৰ অভিজ্ঞতা আৰু সেইখিনি সময়ত নাটক কৰিব পৰা মুহূৰ্ত কিন্তু আমাৰ শক্তিও নাছিল দৰ্শক যেনেকে অহা নাই আমাকো যদি কয় নাটকখন কৰিবই লাগিব এবাৰ হৈছিলে দৰ্শক আহিছিলে আমাক কৈছে নাটকখন কৰিব লাগিব আমি আহিছো চাবলৈ সেইদিনাখন আমাৰ প্ৰস্তুতি একদম হাতযোৰ কৰি কৈছে যে মাফ কৰিব আমি নাটক কৰিব পৰা অৱস্থাত আমি নাই আমাৰ সেই মানসিকতাও নাই নোৱাৰো আমি আপোনালোকে আমাক মাফ কৰি দিয়ক তেওঁলোকে কিন্তু শেষত একদম হাততালি দি গুচি গৈছে গতিকে মই ভাবো যে জুবিনদাই সোনকালে ন্যায় পাওক তেখেতৰ আত্মা শান্তি থাকক আৰু তেখেতৰ যিখিনি সৃষ্টি সেইখিনি আমি সদায় একদম এনেকেই সদায় থাকিম বহুত ধন্যবাদ